হেল্ল' এভৰিবডি সকলোকে স্মাৰ্ট লাৰ্ণিঙলৈ স্বাগতম জনাইছোঁ মই নিৰ্লভ ডেকা আজি আমি পাৰ্ট টুটো চাম চেপ্তাৰ নম্বৰ ওৱানৰ চ' তাৰ আগতে মই এটা হোমৱৰ্ক দিছিলোঁ সেই হোমৱৰ্কটো আছিল এইটো হ'ল মিথেন ঠিক আছে মিথেনৰ লগত যেতিয়া আমি অক্সিজেন দিওঁ তেতিয়া পাওঁ কাৰ্বন ডাই অক্সাইড আৰু পানী মিথেনৰ লগত যেতিয়া আমি অক্সিজেন দিওঁ তেতিয়া আমি পাওঁ কাৰ্বন ডাই অক্সাইড আৰু পানী হয় নহয় নহয় ইয়াতে অক্সিজেন আৰু হাইড্ৰজেন এই দুটাৰ ক্ষেত্ৰত ইপিনে দুটা আছে ইপিনে এটা আছে এটা তিনিটা আছে আৰু হাইড্ৰজেন ইপিনে আছে তোমাৰ চাৰিটা ইপিনে আছে দুটা কি কৰা যায় ইয়াক আমি প্ৰথমতে কৈছিলোঁ মই হাইড্ৰজেনটো চাবৰ কাৰণে চ' প্ৰথমতে আমি হাইড্ৰজেনটোত গুৰুত্ব দি আছো হাইড্ৰজেনটো চাৰি কৰিব লাগে ইপিনে হাইড্ৰজেন দুই মল আছে ইপিনে আমি চাৰি কৰিব লাগে কি কৰিম হাইড্ৰজেনৰ আগত এটা দুই দি দিম হাইড্ৰজেনৰ আগত এটা দুই দিলোঁ এতিয়া ইয়াতে থাকিল অক্সিজেন দুটা ইপিনে অক্সিজেন দুই এক গুণ দুটা তাৰমানে টোটেল চাৰিটা চাৰিটা কৰিব লাগে ইপিনে কি কৰিম এটা এটা টু এড কৰি দি দিম হৈ গ'ল ৰিয়েকশ্যনটো বেলেঞ্চ চ' এতিয়া আমি পাৰ্টটোলৈ আগবাঢ়িছোঁ আজি আমি শিকিম ৰিয়েকশ্যনৰ প্ৰকাৰ ৰিয়েকশ্যন কি কি ধৰণে আমি বেলেগ আইডেণ্টিফাই কৰিব পাৰোঁ বা কি কি ধৰণে আমি ভাগ ভাগ কৰিব পাৰোঁ ইয়াৰ প্ৰডাক্টৰ বেচিছত এতিয়া এটা আমি ৰিয়েকশ্যন ললো কাৰ্বন ডাই অক্সাইড কাৰ্বন ডাই অক্সাইড গেছটোৰ এটা ৰিয়েকশ্যন ললো আমি এইচ টু অ' প্লাছ চি অ' টু গিভছ এইচ টু চি অ' থ্ৰী মানে পানীৰ লগত কাৰ্বন ডাই অক্সাইডে বিক্ৰিয়া কৰি এই এচিডটো উৎপন্ন কৰে এতিয়া এইটো এটা ৰিয়েকশ্যন আৰু তলত আন এটা ৰিয়েকশ্যন লৈছো এইটছ টু অ' গিভছ টু এইটছ টু প্লাছ অ' টু এইটো এটা ৰিয়েকশ্যন ইয়াত পাৰ্থক্যটো নেকি এইটো মানে দুটা বেলেগ বেলেগ ধৰণৰ ৰিয়েকশ্যন ন ইয়াৰ মাজত পাৰ্থক্য এটাই আছে যে ইয়াতে প্ৰডাক্টৰ সংখ্যা বেছি চৰি এই ৰিয়েকশ্যনটো তলৰ ৰিয়েকশ্যনটোত প্ৰডাক্টৰ সংখ্যা বেছি তাৰমানে হেৰিৰ পৰা এটা যৌগৰ পৰা আমি বহুতকেইটা এলিমেণ্ট পাই আছো দুটা এলিমেণ্ট পাই আছো আৰু ওপৰৰ ৰিয়েকশ্যনটোৰ কথাটো হ'ল যে আমি ইয়াতে দুটা দুটা হেৰি লয় দুটা ছাবচ্টেঞ্চ লৈ তাৰ পৰা এটা ছাবটেঞ্চ পাই আছো এতিয়া ওপৰৰ ধৰণৰ ৰিয়েকশ্যনটোক কোৱা হয় সংযোজন বিক্ৰিয়া কি সংযোজন বিক্ৰিয়া সংযোজন বিক্ৰিয়া সেইবোৰ বিক্ৰিয়া যিবিলাকত এটা বা ততুধিক মৌল বা যৌগ এটা বা ততুধিক মৌল বা যৌগ লগ হৈ এটা মাত্ৰ প্ৰডাক্ট উৎপন্ন কৰে বা এটা মাত্ৰ যৌগ উৎপন্ন কৰে এতিয়া এইটো এটা সেনেকুৱা এক্সাম্পল আৰু আমি ল'ব পাৰো ধৰা চিম্পল একজাম্পল যে কাৰ্বন চৰি কাৰ্বন প্লাছ অক্সিজেন কাৰ্বন ডাই অক্সাইড এইটো এটা কি হৈছে ইয়াৰ এইটো এটা এলিমেণ্ট মানে এইটো এটা মৌল আৰু অক্সিজেন এটা গেছ লগ হৈ কেনে কাৰ্বন ডাই অক্সাইড গেছটো উৎপন্ন হৈছে আমি আৰু এটা কথা যে প্ৰডাক্ট যেতিয়া গেছ হয় আমি ই বুজাইছে যে যেতিয়া গেছ হয় তেতিয়া এইটো গেছটো উৰি আৰু যদি অধক্ষেপ পৰে মানে গেট সৃষ্টি হয় তেতিয়া আমি কাৰচিনটো তলপিনে দিওঁ আৰু যদি চলিউচন হৈ থাকে মানে এটা মিশ্ৰণ এটা হৈ থাকে কোনো গেট নাই বা কোনো গেছ ওলোৱা নাই তেতিয়া আমি কোনো ধৰণৰ ঠিক আছে এতিয়া এই কাৰচিনটো ক'লো যে এইটো হ'ল গেট পৰাৰ কাৰণে কাৰ্বন আৰু অক্সিজেন লগ হৈ কাৰ্বন ডাই অক্সাইড হৈছে তাৰমানে দুটা বা ততোধিক মৌল বা যৌগ লগ হৈ আমি এটা যৌগ পাই আছো সেইকাৰণে এইটো এটা সংযোজন বিক্ৰিয়া হল আমি আগবাঢ়িছো বিযোজন বিক্ৰিয়াৰ পিনে এই বিক্ৰিয়াটো এটা বিযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়া হ'ল যে এটা এটা যৌগৰ পৰা দুটা বা ততুধিক যদি মৌল বা যৌগ ওলাই বা গেছ ওলায় তেতিয়াহ'লে সেইটো এটা বিযোজন বিক্ৰিয়া তাৰমানে ইয়াতে কম্পাউণ্ড এটা থাকিব লাগিব ইয়াতে তোমাৰ যিটো বিক্ৰিয়া যিটো য'ত বিক্ৰিয়া হ'ব তাতে মাত্ৰ এটা কম্পাউণ্ড থাকিব লাগিব আৰু তাৰ পৰা দুটা বা ততোধিক মৌল বা যৌগ ওলাব লাগিব কি কৈছো মই নামটো বিজুজন বিক্ৰিয়া ইয়াৰ আৰু এটা এক্সাম্পল লৈছো যে এফি এছ' ফ'ৰ্চ গিফ্ট এফ অ' থ্ৰী প্লাছ এছ অ টু প্লাছ এছ অ' থ্ৰী এতিয়া হ'ল আমাৰ বিক্ৰিয়াবিলাকত কিছুমান সমস্যা আহি পৰে এনেকে লিখোতে এনেকে লিখোতে মই আগতে কৈছো এইটো কথা তাৰ উপৰি আৰু কিছুমান চিম্বল আছে যাতে আমি প্ৰকাশ কৰিব পাৰো যে যিবিলাক প্ৰডাক্ট আহিছে সেইবিলাক চলিড হয় লিকুইড হয় গেছ হয় নে পানীৰ এটা সাধাৰণ চলিউচন হৈ আছে কেনেকৈ প্ৰকাশ কৰোঁ এইটো চাবা যদি চলিড হয় তেতিয়াহ'লে আমি এচেদি সু চাম তাৰমানে এইটো এটা চলিড ইয়াতে চাইডত আমি সৰুকৈ এটা এছ লিখি দিম যদি গেছ হয় তেতিয়াহ'লে আমি এনেকৈ লিখিম এনেকৈ লিখিম আৰু এইটো চলিড গতিকে আমি চাৰি এছ লিখিম যদি সেইটো লিকুইড হয় কোনো কাৰ কাৰো লগত

ছলিড হ'লে এছ লিখিম লিকুইড হ'লে এল লিখিম গেছ হ'লে জি লিখিম আৰু একোৱা চলিউচন মানে পানীত যদি চলিউচন হৈ থাকে তেতিয়াহ'লে আমি এ কিউ লিখিম এইটো এটা বিযোজন বিক্ৰিয়া যেতিয়া আমি ইনঅৰ্গেনিক কেমেষ্ট্ৰি পঢ়ো তাৰমানে যিবোৰ কেমেষ্ট্ৰি যিটো কেমেষ্ট্ৰিৰ ব্ৰাঞ্চত কাৰ্বনৰ লগত কোনো ৰিলেশ্যন নাই বাকীবিলাক এলিমেণ্টৰ ষ্টাডি কৰা হয় তেতিয়া আমি কি কৰোঁ সদায় ৰিয়েকশ্যন এটা লিখোঁতে বেলেঞ্চ কৰি লিখিব লাগে এনেকৈ এৰি থৈ দিলে ৰিয়েকশ্যনটো ভুল হ'ব যিকোনো ইনঅৰ্গেনিক ৰিয়েকশ্যন লিখিলে সেইটো আগতে বেলেঞ্চ কৰি ল'ব লাগে অৰ্গেনিকৰ ক্ষেত্ৰত মানে যিবোৰ কেমিষ্ট্ৰি কাৰ্বনৰ লগত ৰিলেটেড সেইটো কেমিষ্ট্ৰিৰ কথা বেলেগ তাতে আমি বেলেঞ্চ নকৰিলেও চলি যায় কিন্তু এই ৰিয়েকশ্যনবিলাকত বেলেঞ্চ কৰাটো মাষ্ট আমি কৰিবই লাগিব এতিয়া চাওঁ কি কৰা যায় প্ৰথমতে মই নিয়মটো কওঁতে কৈছিলো যে মেটেলৰ লগত আমি প্ৰথমতে চাম মেটেলটো কি কৰিব পৰা যায় ইয়াতে মেটেল দুটা আছে আইৰন দুটা আছে ইয়াতে আইৰণ এটা আছে চ' আমি এইটো আগতে দুই দি পূৰণ কৰিলো দুই দি পূৰণ কৰিলো দুই দি পূৰণ কৰাৰ লগে লগে দেখিলো যে আইৰণ বেলেঞ্চ হৈ গ'ল অক্সিজেন ইপিনে আঠ আছে ইপিনে তোমাৰ ছয় আঠ আছে ছালফাৰ দুটা ছালফাৰ দুটা তাৰমানে গোটেইখিনি বেলেঞ্চ হৈ গৈছে চ' এইটো এটা বিযোজন বিক্ৰিয়া কি হৈছে ইয়াৰ এটা যৌগৰ পৰা দুটা বা ততোধিক যৌগ উৎপন্ন হৈছে গতিকে এইটো এটা বিযোজন বিক্ৰিয়া এতিয়া আমি আহিম অপসাৰণ বিক্ৰিয়ালৈ অপসাৰণ বিক্ৰিয়া কি অপসাৰণ বিক্ৰিয়া হ'ল এনে এটা বিক্ৰিয়া য'ত কেৱল আয়ন চেঞ্জ হয় ডি অপসাৰণ বিক্ৰিয়া এটা এনেকুৱা বিক্ৰিয় আয়ন চেঞ্জ হয় যেনে ডি অপসাৰণ বিক্ৰিয়া অপসাৰণ বিক্ৰিয়াৰ বৈশিষ্টটো হ'ল যে ইয়াত আইন বিলাক এক্সেঞ্জ হয় আয়ন বিলাক এক্সেঞ্জ হৈ প্ৰডাক্টটোৰ সৃষ্টি হয় এতিয়া এটা ৰিয়েকশ্যন আমি চাওঁচোন এন এ টু এছ অ' ফ'ৰ প্লাছ বি এ চি এল টু গিফ্ট এন চৰি বি এ চি এল চৰি বি এছঅ ফৰ প্লাছ এন এ চি এল প্ৰথম কামটো আমি আগতে ৰিয়েকশ্যনটো বেলেঞ্চ কৰি লওঁ ইয়াতে ছ'ডিয়াম দুটা আছে চডিয়াম ইয়াতে এটা আছে ইয়াতে দুই দি মাল্টিপ্লাই কৰি ললো ক্লৰিন মিলি গ'ল ক্লৰিন মিলি গ'ল ছালফেট মিলি গ'ল আচ্ছা এইটোক আমি লিখিব পাৰো এন এ প্লাছ এছ অ' ফ'ৰ টু মাইনাছ লিখিব পাৰোঁ এইটো আমি ক্লাছ নাইনতে পাইছোঁ কেনেকৈ এইটো এন এনেকৈ লিখিব পাৰোঁ এন এন এ টো টু এন এ হ'ব আৰু এই টু এছ অ' ফ'ৰ হ'ব প্লাছ এইটোক আমি লিখিব পাৰোঁ বি এ টু প্লাছ আৰু চি এল মাইনাছ পাৰো লিখিব এইটো আমি ক্লাছ নাইনতে পাইছোঁ আমি কি কৰিম এই ৰিয়েকশ্যনটোত কি হয় তাৰমানে এই যিটো আয়ন আছে এইটো আয়নে এইটো আয়নৰ দ্বাৰা এট্ৰাক্টেড হয় আৰু এইটো আয়ন এইটো আয়নৰ দ্বাৰা তাৰমানে প্ৰডাক্টটো হয় প্ৰথমত এন এছ চি এল তাৰপিছত বি এ এছ অফৰ লিখিছো এতিয়া এইটো এইটো একুৱাছ চলিউচন হয় এন এছ চি এল সাধাৰণতে যেতিয়া ওলাই চলিড ফৰ্মত ওলাই লিকুইড ফৰ্মত ওলায় সেইটো সাধাৰণতে একোৱা চলিউচনত ওলায় পানীৰ লগত সংমিশ্ৰণ হৈ ওলায় আৰু এইটোৰ গেট পৰে

এইটো সাধাৰণতে পৰীক্ষা হলৰ প্ৰশ্নৰ দি দিয়ে আৰু যদি নিদিয়েও এইটো নিলিখিলেও বৰ বেছি নম্বৰ কটা নাযায় গতিকে এইটো ক্ষেত্ৰত ইমান টেনচন লোৱাৰ প্ৰয়োজন নাই এইটো আমি আমি লেবৰেটৰীত পাৰফৰ্ম কৰোতে আমি এইবিলাক যেন ইউজ কৰিছিলো তেতিয়া আমি দেখা পাইছো চ' এই হিচাপে আমি গম পাইছো তোমালোকে পিছলৈ যেতিয়া কৰিবা তেতিয়া গম পাবা তাৰপিছত আহিল অপহৰণ বিক্ৰিয়া অপসৰণ বিক্ৰিয়া কি হয় ইটোৰ আয়ন সিটো তাত ৰিপ্লেছ হয় তাৰমানে মই লিখিলো আমি স্কুলত থাকোঁতে আমি অপসাৰণ বিক্ৰিয়াটো এটা হাই উঠা নাম দিছিলোঁ সেইটো হ'ল ইস্কিটপি উচকিচাৰ তাৰমানে ইয়াত কেৱল আয়নটো এটা এটাৰ পৰা আনটোলৈ গুচি যায় যেনে মই এইটো লিখিছিলোঁ আগতে এইটো ৰিয়েকশ্যন বেলেঞ্চ কৰোঁতে কৈছিলোঁ যে জিংক প্লাছ এইটছ টু এছ অ' ফ'ৰ গিভছ জেড এন এছ অ' ফ'ৰ প্লাছ এইটছ টু ইয়াত কি হৈছে জিংকে ছালফেট আইনটো লৈ লৈছে ইয়াক আমি কেনেকে লিখিব পাৰো এইটছ প্লাছ টু এইটছ প্লাছ আৰু এছঅ' ফ'ৰ টু টু মাইনাছ এই যে জিংকটো জিংকটো এই ছালফেটটো লৈ লৈছে আৰু বাকী ৰছে এইটো এইটো হাইড্ৰজেন হিচাপে ওলাই গৈছে সেইটোৱে কথা কৈছিলো ন ইনেকুৱা এটা কণ্ডিশ্যন এইকেইটা হ'ল প্ৰডাক্টৰ বেচিছত মানে কি উৎপন্ন হ'ব তাৰ ভিত্তিত আমি বিক্ৰিয়াবিলাকত ভাগ কৰো এতিয়া দুটা ফেমাছ টাইপৰ আছে

সেইকাৰণে এই ৰিয়েকশ্যনটোক বুলি কোৱা হয় জাৰণ বিক্ৰিয়াৰ মহ হ'ল হয় তাতে অক্সিজেন যোগ হ'ব নহ'লে তাৰ পৰা হাইড্ৰজেন এটা আঁতৰি যাব এইটো হ'ল জাৰণ বিক্ৰিয়া কি ক'লো নামটো জাৰণ বিক্ৰিয়া জাৰণ বিক্ৰিয়া হয় অক্সিজেন যোগ হ'ব নহ'লে এটা হাইড্ৰজেন মাইনাছ হ'ব এইটো হ'ল জাৰণ বিক্ৰিয়া পিছলৈ যেতিয়া তোমালোকে ক্লাছ ইলেভেন পাবা তেতিয়া কিছুমান আয়নিক সংজ্ঞা পাবা বা কিছুমান বেলেগ ধৰণৰ সংজ্ঞা পাবা আমি যেনে লিখোঁ অ' প্লাছ এফ টু গিভছ অ' এফ টু অ' টু প্লাছ এফ টু এই ৰিয়েকশ্যন এই টাইপৰ ৰিয়েকশ্যন বিলাক আমি দেখাৰ লগে লগে গম পাওঁ যে এই টাইপৰ ৰিয়েকশ্যন এটা জাৰণ বিক্ৰিয়া কাৰণ কি ইয়াতে অক্সিজেন যোগ হৈ আছে কিন্তু পিছৰ কালত কিছুমান এনেকুৱা ৰিয়েকশ্যন আহিব যেনে এন এ প্লাছ চি এল এন এছ চি এল এন এ প্লাছ চি এল টু এন এ প্লাছ চি এল টু টু এন এছ চি এল এই বিক্ৰিয়াটো জাৰণ হয় নে বিজাৰণ হয় আমি সেইটো ওলাব লাগে

অক্সিজেনটো আঁতৰি যায় বা হাইড্ৰজেন এটা এড হয় কি হয় বীজাৰুণত হয় অক্সিজেন আঁতৰি যায় নহ'লে হাইড্ৰজেন এটা যোগ হয় অক্সিজেন আঁতৰি যায় হাইড্ৰজেন যোগ হয় তেতিয়া আমি সেইটো বীজাণ বিক্ৰিয়া বুলি কওঁ এই জাৰণ আৰু বীজাণুণ বিক্ৰিয়া দুটা বহুত ইম্পৰ্টেণ্ট বিক্ৰিয়া হয় এইবিলাকক এইবিলাক কিছুমান ঠাইত চাইমেলটেইনিয়াছলি মানে সংঘটিত হয় জাৰণ হ'লে তাৰ লগে লগে এই প্ৰক্ৰিয়াটোক ৰেডক্স বিক্ৰিয়া বুলি কোৱা হয় বা জাৰণ বীজাৰণ বিক্ৰিয়া বুলি কোৱা হয় এতিয়া বীজাৰণ বিক্ৰিয়া বুজিলো জাৰণ বিক্ৰিয়া বুজিলো জাৰণ বীজাণ বিক্ৰিয়া বা কেনেকুৱা ইয়াক বা কি এক্সাম্পল হ'ব পাৰে আমি চাও আহা জাৰণ বীজাৰণ বিক্ৰিয়া জাৰণ বিজাৰণ বা ৰেডক্স ক্লাছ ইলেভেনত ৰেডক্স ৰিয়েকশ্যন বুলি এটা চেপ্তাৰে পাবা তাতে বহুত কথা শিকিব পাৰিবা এই বিক্ৰিয়াবিলাকৰ বিষয়ে আচলতে এইটো এটা কেমেষ্ট্ৰিৰ খুব ইম্পৰ্টেণ্ট বিক্ৰিয়া কি হয় আমি চি ইউঅ' মানে কপাৰ অক্সাইডৰ লগত কিউপ্ৰিক অক্সাইড

গতিকে এইটো এটা ৰেডক্স ৰিয়েকশ্যন ৰেডক্স ৰিয়েকশ্যনত কি একেলগে জাৰণো হ'ব লাগিব বিজাৰণো হ'ব লাগিব তলৰ এক্সাম্পলটো চাওক জেড এন অ' প্লাছ চি জেড এন প্লাছ চি অ' আচ্ছা এইটোত কি হৈছে চোৱাচোন জিংক অক্সাইড জিংক অক্সাইড জিংক হৈছে জিংক অক্সাইডৰ পৰা জিংক হৈছে হয়নে নহয় তাৰমানে ইয়াতে ৰিয়েকশ্যনটো হৈছে কি অক্সিজেনটো আঁতৰি গৈছে জিংকৰ পৰা অক্সিজেনটো আঁতৰি গৈছে তাৰ মানে এইটো এটা বিজাৰণ বিক্ৰিয়া তাৰ মানে এইটো এটা বিজাৰণ বিক্ৰিয়া ওপৰত কি হৈছে চোৱা কাৰ্বনৰ লগত অক্সিজেনটো যোগ হৈ কাৰ্বন মনক্সাইড দিছে কাৰ্বনৰ লগত অক্সিজেনটো যোগ হৈ কাৰ্বন মনক্সাইড সেইটো কাৰ্বন মনক্সাইডৰ প্ৰতি আমি সকলোৱে জানো আচ্ছা কাৰ্বন লৈ অক্সিজেনটো যোগে কাৰ্বন মনক্সাইড হৈছে তাৰ মানে অক্সিজেন এড হৈছে অক্সিজেন এড হোৱা কাৰণে এই ৰিয়েকশ্যনটো হৈছে জাৰণ বিক্ৰিয়া হল জাৰণ বীজাৰণ বিক্ৰিয়া কি যে জাৰণ আৰু বীজাৰণ প্ৰক্ৰিয়া একেলগে যিটো বিক্ৰিয়াত সংঘটিত হয় সেইটোকে আমি জাৰণ বীজাৰণ বিক্ৰিয়া বা ৰেডক্স ৰিয়েকশ্যন বুলি কওঁ এইটো এটা ৰেড অক্স ৰিয়েকশ্যনৰ এক্সাম্পুল এইটো এটা ৰেড অক্স ৰিয়েকশনৰ একজাম্পল গতিকে সেনেকুৱা লাখ লাখ ধৰণৰ একজাম্পল আমাৰ প্ৰকৃতিত সদায় ঘটি থাকে গতিকে এইটো এটা কেমেষ্ট্ৰিৰ ক্ষেত্ৰত এইটো এটা অতি ইম্পৰ্টেণ্ট ৰিয়েকচন